সেয়া ইংৰাজী ভাষাতে হ'ব। এইটো চৰকাৰে আগতে তৃতীয় মানৰ পৰা আমি প্ৰথম মানৰ পৰা সিদ্ধান্ত লৈছিলোঁ। সকলোৰে লগত আলাপ আলোচনা কৰি আমি এইটো ছিক্সৰ পৰা কৰিলোঁ। তাৰ প্ৰথম মানৰ পৰিৱৰ্তে ইংৰাজীত কিতাপ হ'ব, অসমীয়াত তৰ্জমা থাকিব। মোৰ মতেদি অসমৰ ভৱিষ্যতৰ কাৰণে ইয়াতকৈ ভাল কথা একো নাই। অভিভাৱকসকলৰ পৰা আপোনালোকে বাইক ডাইট নল'বগৈ মিছামিচি, আৰু পৰিৱেশটো এনেই নোহোৱা নকৰিব। আপোনালোকে বাল্য বিবাহৰ সময়তো অপোজ কৰিছে, এতিয়া চব ষ্টুডেণ্টবিলাকে তালি কোনফালে মাৰিলে, আপোনালোকৰ ফালে মাৰিলে নে মোৰ ফালে মাৰিলে? এতিয়া ল'ৰা ছোৱালীক ডক্টৰ ইঞ্জিনিয়াৰ কৰিব লাগে, দুনিয়াৰ ছিটবিলাক অসমৰ খালী হৈ আছে। গতিকে ইংৰাজী দুটা শব্দ পঢ়িলে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰীত ভাল ৰিজাল্ট কৰিব, আৰু অসমীয়া তৰ্জমা লগত দিয়া হৈছে। এইটো কি আপত্তি কৰিব লাগে? মোৰ ল'ৰা ছোৱালীক মোৰ ডক্টৰ ইঞ্জিনিয়াৰ কৰিবলগীয়া আছে নেকি? আপোনালোকে দুখীয়া মানুহৰ এগেইনষ্টত এই বোমকেইটালৈ কৰি নাথাকিব, এইটো বহুত বেয়া দেখি। আপোনালোকৰ গোটেই কথা কাণ্ড এই বোমকেইটালৈ খালি ল'ৰা ছোৱালীৰ এগেইনষ্টত কৰি থাকে, দুখীয়া মানুহৰ এগেইনষ্টত কৰি থাকে। এই কামটো নকৰিব, এইবাৰ অন্তত শান্তি দিয়কচোন। যদি দুবছৰ পিছত কিবা ভুল হয়, বেয়া হয়, আমি উদ্ধাৰ কৰি ল'ম, দুবছৰ চাব দিয়কচোন। সেয়া ইংৰাজী ভাষাতে হ'ব। এইটো চৰকাৰে আগতে তৃতীয় মানৰ পৰা আমি প্ৰথম মানৰ পৰা সিদ্ধান্ত লৈছিলোঁ। সকলোৰে লগত আলাপ আলোচনা কৰি আমি এইটো ছিক্সৰ পৰা কৰিলোঁ। তাৰ প্ৰথম মানৰ পৰিৱৰ্তে ইংৰাজীত কিতাপ হ'ব, অসমীয়াত তৰ্জমা থাকিব। মোৰ মতেদি অসমৰ ভৱিষ্যতৰ কাৰণে ইয়াতকৈ ভাল কথা একো নাই। অভিভাৱকসকলৰ পৰা আপোনালোকে বাইক ডাইট নল'বগৈ মিছামিচি, আৰু পৰিৱেশটো এনেই নোহোৱা নকৰিব। আপোনালোকে বাল্য বিবাহৰ সময়তো অপোজ কৰিছে, এতিয়া চব ষ্টুডেণ্টবিলাকে তালি কোনফালে মাৰিলে, আপোনালোকৰ ফালে মাৰিলে নে মোৰ ফালে মাৰিলে? এতিয়া ল'ৰা ছোৱালীক ডক্টৰ ইঞ্জিনিয়াৰ কৰিব লাগে, দুনিয়াৰ ছিটবিলাক অসমৰ খালী হৈ আছে। গতিকে ইংৰাজীত দুটা শব্দ পঢ়িলে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰীত ভাল ৰিজাল্ট কৰিব, আৰু অসমীয়া তৰ্জমা লগত দিয়া হৈছে। এইটো কি আপত্তি কৰিব লাগে? মোৰ ল'ৰা ছোৱালীক মোৰ ডক্টৰ ইঞ্জিনিয়াৰ কৰিবলগীয়া আছে নেকি? আপোনালোকে দুখীয়া মানুহৰ এগেইনষ্টত এই বোমকেইটালৈ কৰি নাথাকিব, এইটো বহুত বেয়া দেখি। আপোনালোকৰ গোটেই কথা কাণ্ড এই বোমকেইটালৈ খালি ল'ৰা ছোৱালীৰ এগেইনষ্টত কৰি থাকে, দুখীয়া মানুহৰ এগেইনষ্টত কৰি থাকে। এই কামটো নকৰিব, এইবাৰ অন্তত শান্তি দিয়কচোন। যদি দুবছৰ পিছত কিবা ভুল হয়, বেয়া হয়, আমি উদ্ধাৰ কৰি ল'ম, দুবছৰ চাব দিয়কচোন। সেয়া ইংৰাজী ভাষাতে হ'ব। এইটো চৰকাৰে আগতে তৃতীয় মানৰ পৰা আমি প্ৰথম মানৰ পৰা সিদ্ধান্ত লৈছিলোঁ। সকলোৰে লগত আলাপ আলোচনা কৰি আমি এইটো ছিক্সৰ পৰা কৰিলোঁ। তাৰ প্ৰথম মানৰ পৰিৱৰ্তে ইংৰাজীত কিতাপ হ'ব, অসমীয়াত তৰ্জমা থাকিব।